আনিবলৈছো এটা গুৰুত্বপূৰ্ণ খবৰ। চিৰাঙত উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ। আৰু চিৰাঙত গাঁত খান্দি উদ্ধাৰ কৰা হ'ল বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ। আৰক্ষী সেনাৰ যৌথ প্ৰচেষ্টাত উদ্ধাৰ কৰা হৈছে উক্ত অস্ত্ৰসমূহ। এক বিশেষ সূত্ৰই দিয়া তথ্যৰ ভিত্তিত বিভিন্ন স্থানত খনন কাৰ্য আৰম্ভ কৰিছিল আৰু এঠাইত উদ্ধাৰ হৈছে তাৰে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ ভৰ্তি এটা টোপোলা। AK-47 ৰাইফলৰ লগতে 101টা সক্ৰিয় গুলীও উদ্ধাৰ কৰিছে আৰু 8টাকৈ 5.56 ৰাইফল সজীৱ গুলী উদ্ধাৰ কৰি ৰাইফলৰ সজীৱ গুলী উদ্ধাৰ কৰিছে আৰু 7.62 স্নাইপাৰৰ এটা গুলী, দুটাকৈ খালী কাৰ্টেজ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। কাৰ্ড বম দুটা আৰু চীনা হেণ্ড গ্ৰেনেড এটাও উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী প্ৰশাসন। আৰু 37টাকৈ অন্যান্য হেণ্ড গ্ৰেনেড, তাৰ ডিটেনেটৰ 10টা উদ্ধাৰ কৰিছে আৰক্ষীয়ে আৰু ঘটনা সন্দৰ্ভত জোৰদাৰ অনুসন্ধান অব্যাহত ৰাখিছে সেনা আৰক্ষীয়ে। গুৰুত্বপূৰ্ণ খবৰ, চিৰাঙত গাঁত খান্দি উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ। সেনা আৰক্ষীৰ যৌথ প্ৰচেষ্টাত উদ্ধাৰ কৰা হৈছে এই অস্ত্ৰ ভাণ্ডাৰ আৰু বিশেষ সূত্ৰৰ পমখেদি তথ্যৰ ভিত্তিত বিভিন্ন স্থানত খনন প্ৰক্ৰিয়া চলাইছিল সেনা আৰক্ষীয়ে আৰু তাৰে এঠাইত উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ ভৰ্তি এটা টোপোলা। AK-47 ৰাইফল 101টা সক্ৰিয় সজীৱ গুলি উদ্ধাৰ কৰাৰ লগতে 8টাকৈ 5.56 ৰাইফলৰ সজীৱ গুলি, 7.62 স্নাইপাৰৰ এটা গুলী, দুটা খালী কাৰ্টেজ, কাৰ্ড বম দুটা, চীনা হেণ্ড গ্ৰেনেড আৰু 37টা অন্যান্য হেণ্ড গ্ৰেনেডসহ তাৰ ডিটেণ্টৰ 10টা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সেনা আৰক্ষীয়ে। আৰু এই ঘটনা সন্দৰ্ভত বৰ্তমানো জোৰদাৰ তদন্ত অনুসন্ধান অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে।